আজি ভাত বনাম চুলাত, গেছত নহয় চাব। আৰু চুলাত ভাত বনাই মানে এনেকৈ এটা অনুভৱ আহিছে, গাঁৱত যে ছোৱালীবিলাকে বোৱাৰীবিলাক ভাত বনাই থাকে কিমান কষ্ট হয় সেইটো বুজি পাইছোঁ বাৰু। মানে টিনাটো ইমান গৰম হৈছে, হিট হৈ গৈছে, জুইটো অলপ বেছিকৈ লাগিছে, সেইকাৰণে মানে অলপ অসুবিধা হৈছে। হ'লেও একো নাই বাৰু, বোৱাৰীয়ে যদি পাৰে মই কিয় নোৱাৰিম। আৰু এইটো মানে আজি বনাই আছোঁ ভিডিঅ'টো, মানে অলপ আপোনালোকে চাই থাকিব কিমান কষ্ট হয়, দিনতে কাম কৰিব লাগে। আজি আৰু কি ক'ব আৰু, বনাম নিজৰ হাতে বনাম। ভাত হৈ গ'ল, মানে হোৱা নাই, আৰু চব্জি তব্জি ৰেডি কৰি আছোঁ, পিঁয়াজ জলকীয়া কাটি আছোঁ, দেখা হৈ আছে। তে দেখক চব্জি বনাম, চব্জিটো কেনেকৈ বনাওঁ দেখক। আৰু সদায়তো আপোনালোকে বনাই খায়, তেনেহ'লে বনাই আছোঁ। হৈ গ'ল চব্জিটো, এতিয়া বনাম। কাঁহীটো ধুই লৈ ভালকৈ, আৰু সেইটোতো ধুবই লাগে না, নুধুলে আৰু কেনেকৈ হ'ব। আৰু ঘৰতেতো দেখক তেল ইমানখিনি দি দিলোঁ, আৰু তাৰপিছত আৰু জলকীয়া আৰু পিঁয়াজ ইমান দিলোঁ। এতিয়া আদা ৰহুন চব একেলগত দি দিলোঁ। এতিয়া ৰঙুৰা চঙুৰা দিলোঁ, দিয়াৰ পিছত নিমখ দিলোঁ। এনেকুৱাকৈ বনাই আছোঁ, কষ্ট লাগি আছে, তথাপি একো নাই, মাছটো দি দিলোঁ। আপোনালোকে কেনেকৈ বনাই বাৰু নাজানো, আমাৰ শ্বৰ্টকাট বনাব লাগে। হৈ গ'ল মোটামুটি, এতিয়া চাই থাকক, হ'লেই আৰু কেনেকুৱা লাগিছে আকৌ বেয়া চেয়া নাপাব। এইটো মানে বিদেশত মানে ইমান কষ্টৰে ভাই, তাৰপিছতো বনাই আছোঁ, এইটোৱে আৰু জুই কেনেকৈ জ্বলি আছে চাওক। এতিয়া পূৰা টেষ্টি হ'ল মালটো, মানে চাওকচোন কালাৰটো কেনেকুৱা, চাওক অলপ। বনাই আছোঁ যেতিয়া আৰু ল'ৰা মানুহ হৈ আৰু কি ক'ব ইয়াত, বেয়া হ'লে একো নাই, আৰু বেয়া নহয় ভালে হৈ আছে বাৰু। তে দেখক, আজি পাৰ্টি মানে চলি আছে, বৰষুণ দিছে আৰু বোকা চোকা চাইডতে দেখা পাই আছে। এইটো দেখিলে আৰু জাগা নাই নহয়, হৈ গ'ল এতিয়া বাৰু নামাই দিওঁ। হ'লে যদি এতিয়া কি ক'ম আৰু, ভিডিঅ'টো ইমানখিনি দেখাৰ কাৰণে মানে ধন্যবাদ জনাইছোঁ। আৰু এইটো গুৱাহাটী হয়, গুৱাহাটী বাৰু এইটো এই বড়োবাৰী হয়, তাত আছোঁ। চব্জিটো হৈ গ'ল, এতিয়া খানা খাওঁ নেকি, আৰু ভালেই লাগিছে চব্জিটো, খাই লওঁ। ঠিক আছে, আপোনালোকে চবকে ধন্যবাদ, হ'ব নেক্সট